নমস্কাৰ কুমাৰ বসন্ত আছামৰ নতুন এটা ভিডিঅ'লৈ মই সকলোকে স্বাগতম জনাইছোঁ এটা বিশেষ খবৰ দিব বিচাৰিছোঁ সেইটো হৈছে নতুনকৈ নিযুক্তি পোৱা টেট উত্তীৰ্ণ এগৰাকী শিক্ষয়িত্ৰীক নিলম্বন কৰা হৈছে এই নিলম্বন কিয় হ'ল আৰু এই নিলম্বনৰ লগতে আৰু কি কি হৈছে মই সবিস্তাৰ এই ভিডিঅ'টোত জনাম আপোনালোকে এই সন্দৰ্ভত যিটো খবৰ গোটেইখিনি জানিবৰ কাৰণে শেষলৈকে চাওক ভিডিঅ'টো এইকাৰণেই প্ৰস্তুত কৰা হৈছে কাৰণ টেট উত্তীৰ্ণ বহু প্ৰাৰ্থীয়ে নতুনকৈ নিযুক্তি পোৱাৰ পিছত তেওঁলোকে দায়িত্ব আৰু কৰ্তব্যৰ সম্পৰ্কে সচেতন নহয় আৰু সেই সচেতন নোহোৱাৰ ফলতেই তেওঁলোকৰ নানা সমস্যা হ'ব পাৰে তাৰ এটা উদাহৰণ আমি পাইছোঁ গতিকে আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি মই সেই খবৰটো দিব বিচাৰিছোঁ যাতে সকলো নৱনিযুক্ত শিক্ষক শিক্ষয়িত্ৰী যাতে সজাগ হ'ব পাৰে যাতে ভৱিষ্যতৰ দিনবিলাকত পোৱা চাকৰিটো যাতে হেৰুৱাবলগীয়া নহয় আৰু এই নিলম্বনৰ লগতে দৰমহা বন্ধৰ যি শেহতীয়া কাৰ্যব্যৱস্থা হৈছে সেইটো শিৱসাগৰ জিলাত হৈছে মই এই সম্পৰ্কীয় খবৰটো সবিস্তাৰে কৈ দিছোঁ কৰোণা মহামাৰীৰ বাবে বিদ্যালয়সমূহ বন্ধ হৈ পৰাৰ পাছত শেহতীয়াকৈ পুনৰ পাঠদান আৰম্ভ হৈছে আপোনালোকে জানে প্ৰাথমিক বিদ্যালয়ৰ বাদ দি উচ্চ প্ৰাথমিক বা হাইস্কুল হায়াৰ ছেকেণ্ডেৰী এইখিনি যি নতুনকৈ পাঠদান হৈছে কিন্তু কিছুমান বিদ্যালয়ত এতিয়াও শিক্ষক শিক্ষয়িত্ৰী অকৰ্তৃত্বশীলভাৱে অনুপস্থিত থকাৰ বাবে শিৱসাগৰ জিলাৰ শিক্ষা বিভাগ তথা বিভাগীয় কৰ্তৃপক্ষই তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিছে শিৱসাগৰ জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ দায়িত্বত থকা বিদ্যালয়সমূহৰ সংমণ্ডল পৰিদৰ্শকে ঊনৈছ ডিচেম্বৰৰ দিনাখন কেইবাখনো বিদ্যালয় পৰিদৰ্শন কৰি ভালেকেইজন শিক্ষক শিক্ষয়িত্ৰীৰ দৰমহা কৰ্তন কৰাৰ লগতে এগৰাকী শিক্ষয়িত্ৰীসহ দুগৰাকী কৰ্মচাৰীক চাকৰিৰ পৰা তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ নিলম্বন কৰিছে জানিব পৰা মতে ডিমৌ টাউন এম ভি স্কুলৰ এগৰাকী টেট শিক্ষয়িত্ৰীক চাকৰিৰ পৰা নিলম্বন কৰিছে উক্ত শিক্ষয়িত্ৰীগৰাকীয়ে যোৱা ছেপ্টেম্বৰ মাহত চাকৰিত যোগদান কৰিছিল যদিও এক ডিচেম্বৰৰ পৰা আজি পৰ্যন্ত অকৰ্তৃত্বশীলভাৱে বিদ্যালয়ত উপস্থিত থকা নাই যাৰ বাবে শিক্ষা বিষয়া আব্দুল জল্ল ড ডাঙৰীয়াই এই শিক্ষয়িত্ৰীগৰাকীক ই ই অব্লিক শ্বিপ অব্লিক ডিম' অব্লিক নিলম্বন অব্লিক টু জিৰ' টু জিৰ' অব্লিক ওৱান ফাইভ ছেভেন থ্ৰী নং নিৰ্দেশযোগে চাকৰিৰ পৰা নিলম্বন কৰিছে নাজিৰা ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এগৰাকী চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীকো এক নিৰ্দেশনা যোগেদি চাকৰিৰ পৰা নিলম্বন কৰিছে তাৰ উপৰিও নাজিৰা উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ৰ পাঁচগৰাকী শিক্ষক শিক্ষয়িত্ৰী অকৰ্তৃত্বশীলভাৱে অনুপস্থিত থকাত চাৰিগৰাকী বিষয় শিক্ষক শিক্ষয়িত্ৰী আৰু এগৰাকী সহকাৰী শিক্ষকৰ দৰমহা কৰ্তন কৰে এই নিৰ্দেশৰ প্ৰতিলিপি কোষাগাৰ বিষয়া আৰু শিক্ষা সঞ্চালকালয়লৈ প্ৰেৰণ কৰিছে ইয়াৰ পূৰ্বে শিক্ষা বিষয়াগৰাকীয়ে গেলেকী হাইস্কুলৰ চাৰিগৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ দৰমহা একেই কাৰণত কৰ্তন কৰে গতিকে এই ভিডিঅ'টোৰ যোগেদি সমূহ শিক্ষক শিক্ষয়িত্ৰীক সজাগ আৰু সচেতন কৰিব বিচৰা হৈছে কাৰণ বহুতেই ক'ভিড নাইণ্টিনৰ শেহতীয়া পৰিস্থিতিৰ বাবে বিদ্যালয়সমূহ খুলিছে যদিও বহুতে কৰ্তব্যত উপস্থিত থাকি ভাল ধৰণে দায়িত্ব সম্পন্ন কৰা নাই গতিকে বহুতে দায়িত্ব আৰু কৰ্তব্যৰ প্ৰতি সচেতন নোহোৱাৰ পৰিপ্ৰেক্ষিতত শিক্ষা বিভাগে এই কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে গতিকে সেই উদ্দেশ্য কৰি মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ যাতে এই খবৰটো পায় নৱনিযুক্ত শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগতে নতুনকৈ যি নিযুক্তি পাবলৈ আগবাঢ়ি আছে টেট উত্তীৰ্ণ শিক্ষক শিক্ষয়িত্ৰীসকল সেইসকলো যাতে সজাগ আৰু সচেতন হ'ব পাৰে আজিলৈ ইমানটা সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম